नमस्कार आज बहुत दिन मूर प्राय चार माहमान मूर आपर मजलो व्यक्तिगत शारीरिक असुस्थता तथा मोर कोर्टर खुला कोर्ट खुलिले कारण मैं आपर मजलोरा ना सेकारणे अकमान अखजा अखजाओ लगे तीन चार माह मूर आपर सन्मुख तथापि चेस्ा करूँ क्या देखने आपलोगे देखिसे एतिया कि सीजनर फुलबूर फुली आसे मोर आखे पाखे एबूर एतिया सीजन तो जाबगे मरहिसे आरु तार पिसते आमार फुलनी फुल नाथाकिबो माने कि हबो बारिखा अहार लगे लगे सीजन फुलबिलाक नायकिया हय आरु आमार फुलनी सेउजिया पातबूरे माने प्राधान्य पाय सेकारणे आपोनालोकर माजले मय आजि दुटामान सेउजिया फुलपुलि सेउजिया फुलर पातफुल लै आहिछो आरु हेकिटा एतिया आमि प्रस्तुत करिम तेतिया बारिखात फुलर ठाइ गसपाते मोर फुलनिखनर शोभा बढ़ाब आहासन एतिया चाओ गसपुलिकिटा एकिटा चाओ एकिटा एटा एटु तार पाछते एटु मानी प्लेन्ट देखिछे एटु एटा एटु फिलोडेंड्रन फिलोडेंड्रन यू मैं रुब के बगुआ बै गए इक आसलते मैं इक अवलम्बन दीबले हो गल मैं प्रथम एटके रु देख तार पद इक आम मैं बगे जाने तक एडाल आम अवलम्बन दी लगे मानने गसर थाल रसी बांधि एने जेवरा खुटीत बांधि दी पार्कण फेन्सिंग पाए क्या दी पे इतना मैं प्रथम एटके रु देख अपना तरपत बारिषा लम फुलनी खत शोभावर्धन करके रु चाह तो मैं प्रथम बाल्टीट गोबर भरा मानने यू भरा देरी हवातक मैं आगते भरा सेकारणे आपनक देखा सुविधा इतना मैं भरा गोबर गोबर और अकमान गसपात आए इतना गसपातर मिहि जी सार और अलग बालि मानने ना विशेष ना कि अकमान बालिओ दी तो इमान विशेष बहुत क्या कभी नागे गोबरे आटाइतक भल सार गए कि शुकुआई ला गोबर दी दें ना बगा बगा पोक हो जा पे तो सब मैं कि इक मैं लाक उलियम मैं दिल्ली ऊल् गल देखिले तो धुनिया के ऊल्ग तारपते मैं तार जोखा के गात खानि लग लगे गात खानिल मैं लाक बढ़ा दिल बढ़ा दी कारण सी एटा सेट लये आसे गए तक इन हेसा प्रयोग दरकार ना खाली काफ तो धुनिया के हार्ब तो दिले हो जा तो बाबलिंग हम पे तलफाले ठेकेसी दी तो इन रुआ हो गल जीतु सेट लये आसे हिताब तो सेकारणे धुनिया के रुबले सहज हो खूब नभराव कारण पीछे कि हम आम पीछे हार जबर दी लगे ना जो बेसिके एटिया पिछले दिगदार हम सेकारणे यू रुआ हो गए तार पाछत आपोनालोके एटा अवलम्बन एडल केनेके आमि इयात बगाय जाबोले सुविधा करि दिब लागिब मय एटा आपोनालोकक देखाम केनेके बगाय जाबोले इया सुविधा करि दिम गुटेकिटा गसर माने प्रकारटु एके हे कारणे माने हेटा रुआ प्रसेसु एके हे कारणे मय कथाटु होल कि मय हे कारणे ता माने आपोनालोकक एजुपाय रुइ देखाइसो बाकी किटाउ ठीक एने दरे रुबो पारिबो गसजोपा ए गसजोपा रुलु गसजोपा रुब रुआर पिछत तक बगे जा जीतु एजोपा एजोपा बगे जा गस तक सुविधा हरको आम एडाल मानने बगे जाबले
সুবিধা হোৱাকৈ আমি লাখুটিডাল নিম। লাখুটিডাল যিহেতু ডাইৰেক্ট দি দিলে মানে সি শিপাটো বান্ধিবলৈ দিগদাৰি পায়, সেইকাৰণে আমি কি কৰিম, চুটলি যে চুটলি ৰছী এনেকৈ কিনিবলৈ পায় বজাৰত আপোনালোকে জানে, সেইটো এনেকৈ পকাই পকাই, এইটো আচলতে ভালকৈ বনালে সুন্দৰ হয়। মই এতিয়া আপোনালোকক দেখুৱাবৰ কাৰণে বনাইছোঁ, খৰধৰকৈ বনাইছোঁ, সেইকাৰণে খুব এটা সুন্দৰ নহ'লেও মানে চলাই দিব পৰাকৈ আপোনালোকক দেখুৱাব পাৰিম। এডাল চুটলি ৰছী লাঠিত, লাঠি মানে লাখুটিত বান্ধি পেলাই আমি গছজোপাৰ কাৰণে বগাই যাবৰ কাৰণে এডাল অৱলম্বন তৈয়াৰ কৰিম। তাত বগাই পেলাই গছজোপাৰ বৃদ্ধি হ'ব, আৰু যদি এডালতকৈও বেছি বাঢ়ি যায় আমি এডাল সলাই পেলাই বেলেগ এডাল দিম। এইটো ঠিক এনেকৈ এনেকৈ আপোনালোকে পটাপট কৰিছোঁ মই, ধুনীয়াকৈ এইটো কৰিব কৰিলে লাহে লাহে কৰিলে বৰ সুন্দৰ হয়, সমান সমান জোখত কৰিব পাৰি। এতিয়া মই আপোনালোকক দেখুৱাবৰ কাৰণে যিহেতু কৰিছোঁ সেইকাৰণে খৰধৰকৈ কৰিছোঁ। এতিয়া বাৰিষা অহাৰ লগে লগে আপোনালোকে এই পাত ফুলবিলাক ৰুব, বৰষুণ পৰাৰ লগে লগে এটা ধুনীয়া গঠন হ'ব সিহঁতৰ, আৰু তেতিয়া কি হ'ব, আপোনালোকৰ ফুলনিখনত ফুল নাথাকিলেও গছপাতে বিৰাট সুন্দৰকৈ শোভাবৰ্ধন কৰিব। মই এইকেইটা পুলি বহুদিন হ'ল আনি থোৱা, কিন্তু ফুলেৰে শোভাবৰ্ধন কৰি আছিলে কাৰণে ৰোৱা হোৱা নাছিলে। এইখন পথ চূৰ্ণিতে পাক খাই গৈছে, চাওকচোন। এতিয়া আৰু যেতিয়া ফুল শেষ হ'বলৈ হ'ল তেতিয়া সিহঁতলৈ মনত পৰিলে আৰু মই এইখিনি ৰোৱাৰ প্ৰস্তুতি কৰিলোঁ। এয়া হৈ গৈছে, এইখিনিতে মই গাঁঠি এটা মাৰি দিম। এডাল আগতীয়াকৈ ভালকৈ বনাই ল'ব, তেতিয়া কি হ'ব, ভাল হ'ব আৰু। এতিয়া মই খৰধৰকৈ আপোনালোকক দেখুৱাবলৈ বনাইছিলোঁ যে, তাৰপিছত কি কৰিম, এইখিনিতে মানে এতিয়া যিহেতু সি শিপা মৰাই নাই সেইকাৰণে মই এইখিনিতে পুতি দিছোঁ, এইখিনিতে পুতি দিছোঁ। তাৰপিছত কি কৰিম, এনেকৈ কৰি পেলাই এইটো এনেকৈ ই আহাৰ এইখিনিতে এনেকৈ বান্ধি দিম। তাৰপিছত সি এনেকৈ তেতিয়া পাক ল'ব, এইখিনিতে আমি বান্ধি দিম, কিবা এডালে এনেকৈ কৰি পেলাই বান্ধি দিম। এতিয়া এনেকৈ থাকোঁ কাৰণ যিহেতু আজি ৰুইছোঁহে, গতিকে এইটো লাহেকৈ বান্ধি থৈ হ'ব, এনেকৈ বান্ধি দিম। তাৰপিছত সি এনেকৈ পাক খাই খাই ই গৈ থাকিব, এইটো এনেকৈ আপোনালোকক দেখুৱাই লৈছোঁ, ই এনেকৈ এনেকৈ বাঢ়িব। ঠিক তেনেকৈ বাকীকেইটাও মই এনেকুৱা এটা বাল্টিতে বা অন্যান্য টাবতো তেনেকৈ ৰুম। আপোনালোকক এটা দেখুৱাইছোঁ যিহেতু এটা দেখুৱালে যথেষ্ট, গোটেইকেইটাৰে যিহেতু প্ৰজাতি একেই প্ৰায়, আকৌ মানে গঠনটোও একে আৰু ৰুবও লাগিব একেধৰণে, সেইকাৰণে আপোনালোকক এটা দেখুৱালোঁ। আৰু এটা আটাইতকৈ ইম্পৰ্টেণ্ট কথা হ'ল, ফুল ৰোৱাৰ পিছত আটাইতকৈ ইম্পৰ্টেণ্ট কথাটো আমি পাহৰি গ'লে নহ'ব। ইয়াক এনেকৈ কৰি আজি যিহেতু ৰুইছোঁ সেইকাৰণে পূৰা গোটেই মাটিখিনি ভিজি যোৱাকৈ পানী দিব লাগিব। আজি দিছোঁ, কাইলৈ নিদিলেও হ'ব, যিহেতু গোটেই মাটিখিনি ভিজি যোৱাকৈ দিছোঁ সেইকাৰণে এয়াছে একদম সি পানীটো শুহি লৈছে, যিহেতু মাটিখিনি শুকান হৈ আছে সেইকাৰণে গোটেই মাটিখিনি মানে শুহি লৈছে, আৰু ই এটা ধুনীয়া জীপ পাব। আৰু কাইলৈ আপোনালোকে এইটো পানী নিদিলেও হ'ব, যেতিয়া আকৌ শুকাব তেতিয়া দিলেও হ'ব। শুকাব মানে খালী এটা কথা মন কৰিব, ফিলোডেনড্ৰন বা এনেকুৱা জাতীয় গছবোৰ মানে অকণমান জেকা হৈ থাকিলে ভাল পায়, অলপ ময়শ্চাৰাইজ থাকিলে ভাল পায়, সেইকাৰণে পৰাপক্ষত পানীটো এনেকৈ স্প্ৰে কৰি থাকিব স্প্ৰে বটলেদি। আজি মই যিহেতু ৰুইছোঁ সেইকাৰণে পানীটো ঢালি দিছোঁ, কিন্তু আপোনালোকে স্প্ৰে বটলে যদি এনেকৈ ছটিয়াই থাকে সি মানে ভাল পায়, গছজোপাই ঠন ধৰিবলৈ ভাল পায়। এয়া চব দেখিবলৈ বিৰাট ধুনীয়া হয় গছজোপা, আৰু ই এনেকৈ ওপৰলৈ গৈ থাকিব উঠি পেলাই। তাৰপিছত আপোনালোকেও ৰুই চাব এনে এইদৰে, আৰু বাৰিষাৰ কাৰণে এনেকৈ প্ৰস্তুতি কৰিব বুলি আশা কৰিলোঁ। মই আজি বহুদিনৰ মূৰত ভিডিঅ' দিছোঁ সেইকাৰণে অলপ খোকোজাও লাগি আছে, সৰু ভিডিঅ' এটা দিলোঁ। আকৌ আপোনালোকৰ মাজলৈ আহিম নতুন নতুন ভিডিঅ' লৈ, আশা কৰিছোঁ মোৰ ভিডিঅ'টো আদৰি ল'ব, আকৌ আপোনালোকে মোক উৎসাহ যোগাব। ইমানকৈ ক'লোঁ, আজিলৈ আহিছোঁ, ধন্যবাদ জনালোঁ।